বিপর্যয়ত হোটেল রেস্তোরাঁ ব্যবসায়ী। হোম ডেলিভারির নামত সুইগি জমাটোর অবাধ লুণ্ঠন। অসাধু নীতিরে বহুজাতিক কোম্পানীয়ে লুটিছে থলুয়া ব্যবসায়ীক। কোভিড পরিস্থিতিত বারুকয়ে লোকসানের সম্মুখীন হয়েছে অসমৰ রেস্তোরাঁ হোটেল ব্যবসায়ী সকল। হোম ডেলিভারির সুবিধা লৈ লুণ্ঠন চলাইছে সুইগি জমাটোর দরে বহুজাতিক কোম্পানীয়ে। কোভিড সৃষ্ট পরিস্থিতিত সলনি হয়েছে জনজীবন, ক্ষতিগ্রস্ত হয়েছে বিভিন্ন ব্যবসায়, চরম বিপর্যয়ের সম্মুখীন হয়েছে অসমৰ রেস্তোরাঁ উদ্যোগ। কোভিড বিধির মাজত রেস্তোরাঁ উদ্যোগক কিছু সকাহ দিবলৈ সরকারে অনুমতি দিয়া হোম ডেলিভারি ব্যবস্থায় কোনো সুফল নানিলে থলুয়া ব্যবসায়ী সকললৈ। সুইগি জমাটোর জৰিয়তে হোম ডেলিভারি ব্যবস্থা অব্যাহত রাখিলে যদিও এই ব্যবস্থায় লাভৰ পরিবর্তে সংকটহে আনিছে রেস্তোরাঁ ব্যবসায়ীলৈ। এই দুটা বহুজাতিক কোম্পানির অসাধু নীতির বাবে এতিয়া চরম বিপর্যয়ের সম্মুখীন হবলগিয়া হয়েছে থলুয়া ব্যবসায়ী। তেওঁলোকৰ নিজস্ব ইচ্ছামতে তেওঁলোকৰ যি লাভ মানে ইণ্টাৰেষ্ট ডিস্কাউণ্ট যিটো কয় আৰু তেওঁলোকে যি লোৱা ইণ্টাৰেষ্ট হয় সেই ইণ্টাৰেষ্টৰ সংখ্যাটো পাৰ্চেণ্টেজটো তেওঁলোকে বঢ়াই দিছে। ডিস্কাউণ্টৰ পাৰ্চেণ্টেজটো ইমানেই বেছি যে গোটেই মানুহজনে ৰেষ্টুৰেণ্টখন খুলিছে অকল তেওঁলোকৰ কাৰণে খোলা হৈছে। তেওঁলোকৰ যি ব্যক্তিগত খৰচ, যে ৰেষ্টুৰেণ্টৰ ভাড়া বা ইলেক্ট্ৰিচিটি বা ষ্টাফ চেলি, সেইবিলাক তাৰ পৰা নোলাই অনলাইন ব্যৱসায় কৰিলে অনলি 3% প্ৰফিট হয়। আৰু এই 3% প্ৰফিটেৰে এখন ৰেষ্টুৰেণ্ট বা অন্য আমাৰ ধাৰ মৰা কথাটো বাদ দিছোঁ, বৰ্তমান চলি থকা ৰেষ্টুৰেণ্টখন চলাই থকাৰ কাৰণেও এইটো কঠিন কাম আচলতে। এই বহুজাতিক কোম্পানী দুটাই নিজ ইচ্ছা অনুযায়ী লুটিছে মুনাফা। ইফালে সামগ্ৰীৰ আকাশলংঘী মূল্য বৃদ্ধি, আনফালে ব্যৱসায়ী মন্দা অৱস্থা। এনে পৰিস্থিতিত ৰেষ্টুৰেণ্ট উদ্যোগৰ লগত জড়িত লোকসকল এতিয়া আৰ্থিক সংকটত। আমাৰ এতিয়া বেয়া অৱস্থা। এতিয়া আমি যা চলি আছোঁ, খালি ষ্টাফ আছে 5-6 জনৰ, তেওঁলোকো চলাই ৰাখিছোঁ, পুৰণা ষ্টাফ। এতিয়াতো আমাৰ নহয়, যিটো পইচা আমাৰ খালি জমেটোৰ থ্ৰুৰেদি আমি চলি আছোঁ। টেক্সটো যদি বঢ়াই দিছে, আকৌ টেক্সটো বঢ়াৰ লগে লগে আমাৰ GST বাঢ়ি গৈ আছে। GST আমি দিব লাগে, সেইটো পুৰা হেম্পাৰ হৈছে, 100% হেম্পাৰ হৈছে এইটো আমাৰ। কোভিড বিধিত চৰকাৰে বিকল্পৰ ব্যৱস্থা গ্ৰহণ কৰিছে ঠিকেই, কিন্তু এই ব্যৱস্থা বাস্তৱত সুচল নহয় বুলি মন্তব্য ৰেষ্টুৰেণ্ট ব্যৱসায়ী। SOP এখন বনাব স্বাস্থ্যৰ কাৰণে, কৰোণাৰ কাৰণে বা বিভিন্ন যিটো কোভিডৰ যিটো সন্ত্ৰাস তাৰ কাৰণে ৰুধিবৰ কাৰণে এই SOPৰ প্ৰয়োজনীয়তা আছে। এতিয়া পেৰেলেলি আমি কিন্তু এইটো কথা জানিব লাগিব, ঢৌ কিন্তু শেষ নহয়। 3নম্বৰ, 4নম্বৰ, 5নম্বৰ থাকিব, যিদৰে অন্য বেমাৰবোৰ থাকি গ'ল ইয়াত পৃথিৱীত, কৰোণা কিন্তু আমাৰ কাৰণে পাৰ্মানেণ্ট। তাৰমানে আমি প্ৰতিটোবাৰে মন কৰিম, প্ৰতিটোবাৰে আমাৰ ল'ৰাক ছুচাইড কৰিব নেকি, বা আমি তাৰ কাৰণে ছেকেণ্ড ব্যৱস্থা এটা আমি কৰিব নোৱাৰোঁ নেকি। ইফালে চৰকাৰৰ নিবনুৱা সমস্যা সমাধানৰ নীতি, আনফালে চৰকাৰে বাস্তৱ পৰিৱেশৰ পৰ্যালোচনা নকৰাকৈ গ্ৰহণ কৰা এনেবোৰ নীতিৰ বাবে নিবনুৱা হৈছে বিভিন্ন উদ্যোগৰ লগত জড়িত হৈ থকা হাজাৰ হাজাৰ থলুৱা লোক। একচুৱেলি আমাৰ অসুবিধা হৈছে বহুত, তাৰমানে ইহঁতে ফাৰ্ষ্টত যিটো পাৰ্চেণ্টেজ লৈছিল, এতিয়া লকডাউনৰ পিছত আকৌ ইহঁতে বঢ়াই দিছে, পাৰ্চেণ্টেজ 25% কৰিছে। সেনেকৈ আমাৰ হ'লে দিগদাৰী হৈ গৈছে, তাৰমানে চলাব নোৱাৰা হৈ গৈছোঁ। আমাৰ এতিয়া বন্ধ কৰিবলগীয়া হ'ল, এনেকুৱা অৱস্থা হৈ গৈছে। এতিয়া প্ৰশ্ন উঠিছে, অসাধু নীতিৰে লুণ্ঠন চলোৱা অনিয়ন্ত্ৰিত বহুজাতিক কোম্পানী চুইগি জমাটক নাকি লগাব কোনে? জোৰ পুৰি হাত পোৱাৰ পিছতো যদি চৰকাৰে কোনো ব্যৱস্থা গ্ৰহণ নকৰে, তেন্তে এই আৰ্থিক সংকটৰ পৰা কেনেকৈ মূৰ তুলি উঠিব থলুৱা ব্যৱসায়ীয়ে? ভিডিঅ' জাৰ্নেলিষ্ট বিমল দাসৰ সহযোগত শোভানা চৌধুৰীৰ ৰিপৰ্ট, DY 365।